সরকারি স্কুল প্রাইভেট স্কুল লগ লাগি পাঁচালান সুনাম কৰি আনছে গাইছ এই কেটা ওপৰত আছে একবাৰ হাই বুলি হ'ব আটা পাৰছ নাটা পাৰ 2019ত নাম পালাক ভট্টদেৱ ইউনিভাৰ্সিটি উন্নতি হ'ব লাগা আছে পাঁচালাখন ই সিলসিলাৰ দোকানখনৰ কথা আমি নকওঁ কিন্তু হ'লে গাইছ ভিডিঅ'টো একদম আধৰুৱা হৈছে ভাই তো হে গাইজ মই সঞ্জিত এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল গাইজ আজি মই ইউটিউব চেনেল খুলবা এক বছৰ হ'ল আৰু এক বছৰত মই 240টা ভিডিঅ' বনালোঁ মোৰ ইউটিউব চেনেলটোত তো গাইজ বহুত জেগা দেখিলোঁ বহুত কণ্টেণ্ট বনালোঁ কিন্তু মই জন্ম হোৱা ঠাইটো আপোনালোকক বৰ্তমানলৈকে দেখুৱা নাই মানে মই থকা ঠাইটোৰ নাম হ'ল পাঠশালা আৰু পাঠশালা চহৰখন আজি এই ব্লগত আপোনালোকক দেখুৱাম মানে বহুতেই দেখুৱাইছি কিন্তু আজি মই অলপ ভালকৈ পাঠশালা চহৰখন আপোনালোকক দেখুৱাম তো ব্লগ বেছি পলম নকৰাকৈ ভিডিঅ'টো ওপৰৰ পৰা আৰম্ভ কৰোঁ গাইজ মজালি জিলাৰ মূল চহৰখন হ'ল পাঠশালা গাইজ পাঠশালা বুলি ক'লে শিক্ষানগৰ হিচাপে খ্যাত আৰু নাট্যনগৰ হিচাপে বিশ্ববিখ্যাত তো বৰ্তমান আপোনালোকে চাই আছে চাৰিআলি চক খুব ব্যস্ত চক পাঠশালা চহৰখনৰ খুবেই ব্যস্ত চক এইটো ইয়াৰ পূবত আছে গাইজ ভট্টদেৱ ইউনিভাৰ্চিটি উত্তৰত আছে বেংকিং ছেক্টৰ পশ্চিমত আছে ডাঙৰ ডাঙৰ শ্ব'ৰুম আৰু দক্ষিণত আছে পাঠশালা ৰেলৱে ষ্টেচন তো এতিয়া ব'লক পাঠশালা চহৰখন তলৰ পৰা চাওঁ ওপৰৰ পৰা আপোনালোকক দেখালোঁ এতিয়া তলৰ পৰা ধুনীয়াকৈ পাঠশালা চহৰখনৰ লগত আপোনালোকক পৰিচয় কৰাই দিম প্ৰথমবাৰৰ কাৰণে আমাৰ ব্লগ চেনেলত ড্ৰোন উৰাই দিছোঁ চাব পাৰে থেংকছ টু মিণ্টু দা স্পেচিয়েলি মাতি আনিছিলোঁ মিণ্টু দাক ড্ৰোন শ্বটটোৰ কাৰণে আপোনালোকক মানে পাঠশালাৰ ভিউটো ওপৰৰ পৰা ভালকৈ দেখুৱাৰ কাৰণে তো চাব পাৰে এইটো আমাৰ ড্ৰোন আহিলা শ্বৰ্টত লৈ বৰ্তমান আছো মই পাঠশালা চাৰিআলিত মেইন চাৰিআলিত তো চাব পাৰে এইটো আমাৰ পাঠশালাৰ মেইন চাৰিআলি আৰু এইটো আপোনালোকে চাব পাৰে এইটো পূবপট্টি বুলি কয় গাইজ এইটো হ'ল আমাৰ উত্তৰপট্টি এইটো হ'ল পশ্চিমপট্টি আৰু এইটো হ'ল গাইজ আমাৰ দক্ষিণপট্টি নাকি শৰ্মা তো বৰ্তমান আমি যাম পূবপট্টিত গাইজ পূবপট্টি মানে হৈছে এডুকেশ্যন মানে গাইজ পূবপট্টিতে গাইজ কিন্তু এডুকেশ্যন বুলি ক'লে গাইজ আমাৰ পূবপট্টি খ্যাত আপোনালোকক পূবপট্টিত লৈ যাই আছো কি কি আছে পূবপট্টিত দেখি আছো গাইজ আপোনালোকে মোৰ পিছত দেখি চাব পাৰে বজালী উচ্চতৰ মাধ্যমিক বিদ্যালয় এখন চৰকাৰী স্কুল হয় আৰু এখন স্কুলতে মই সৰুতে পঢ়িছিলোঁ গাইজ আৰু এই চৰকাৰী স্কুলৰ ফ্ৰণ্টতে মানে হাই ছেকেণ্ডাৰী স্কুলৰ ফ্ৰণ্টতে আছে কৃষ্ণকান্ত সন্দিকৈ প্ৰাইভেট স্কুল আৰু এই কৃষ্ণকান্ত সন্দিকৈ প্ৰাইভেট স্কুলৰ দৰে মানে বহুতকেইখন ওচৰে পাজৰে স্কুল আছে যিকেইখন স্কুল আৰু চৰকাৰী স্কুল প্ৰাইভেট স্কুল লগ লাগি পাঠশালান সুনাম কৰি আনিছে গাইজ আৰু খুব ভাল লাগে মানে খুব প্ৰাউড ফিল হয় এজ এ পাঠশালা এজ এ বজালিয়ান গাইজ এইখন স্কুলক লৈ আৰু গাইজ আপোনালোকে পূবপট্টিত এনেহেনকৈ হোষ্টেলগুলা দেখা পাব চাব পাৰে এই হোষ্টেল আৰু আজি ছানডে গতিকে বন্ধ হৈ আছে না তো এনেকৈ চলিবিলাক কৰিডৰত আহি কিনে এনেকৈ বাহিৰত দেখি চাই আছে মানে বাহিৰৰ পৰিৱেশৰ মজাটো লৈ আছে হোষ্টেলৰ পৰা গাইজ এই কেইটা ওপৰত আছে একবাৰ হাই বুলি ক'ব আটা পাৰছ নাটা পাৰ হাল্লা এটা দিদি হাল্লা হাল্লা এটা বঢ়িয়া বঢ়িয়া পাঠশালাৰ পূবপট্টিত একলে কলেজ বুলিয়ে নহয় স্কুল বুলিয়ে নহয় এখন চবৰে খ্যাত গাইজ হোটেল এখনো আছে হোটেল এখন হৈছে গাইজ আতিথ্য হোটেল গাইজ চাওক বৰ্তমান গাইজ এখনো অলপমান কাম চলি আছে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে আতিথ্য হোটেলৰ আৰু বোলে অশ কৰিব তো বোলক আৰু আগত কি কি আছে মানে গাইজ এখন হেৰিত হোটেলখনত যে আমাৰ পাঠশালা পাঠশালা ফাংচন হয় ফাংচন গিলাখান যে হয় ফাংচন গিলাখান গেষ্ট গিলাখান মানে ডাঙৰ ডাঙৰ আৰ্টিষ্টবিলাক এতিয়া আহি থাকে গাইজ ফাইনেলি আহি পাইছোঁ ভট্টদেৱ ইউনিভাৰ্চিটি পূৰ্বৰ বজালী কলেজ গাইজ আৰু 2019ত নাম পালাক ভট্টদেৱ ইউনিভাৰ্চিটি আমাৰ বজালী কলেজখন আৰু ইয়াতে না গাইজ বহুত দূৰ দূৰণিৰ পৰা মানে ষ্টুডেণ্টগিলা আহে পঢ়িবৰ কাৰণে নিজৰ ফিউচাৰ বনোৱাৰ কাৰণে তো এই গাইজ ইউনিভাৰ্চিটিটো পাঠশালা বুলিয়ে নহয় গাইজ নামনি অসমৰ এখন বিখ্যাত ইউনিভাৰ্চিটি গাইজ গাইজ বৰ্তমান মই আপোনালোকক দেখি আছোঁ পাঠশালাৰ যোনটো আমাৰ টাউন কমিটিৰ অফিচটো এইটো গাইজ মেইন আমাৰ পাঠশালা টাউন কমিটিৰ অফিচটো হৈছে গাইজ এইটোৱে গাইজ তো আপোনালোকে চাব পাৰে গাড়ী চাড়ীবিলাক তো আছে মানে গাইজ মানে গাইজ দ্ৰুত গতিত আমাৰ পাঠশালাৰ কাম হৈয়ে আছে কিন্তু একদম কাম চলিছে আৰু কিছু উন্নতি হৈছে আৰু উন্নতি হ'ব লগা আছে পাঠশালাখন আৰু এনেকৈ উন্নতি হৈ যাওক সদায় ভাল লাগিব আমাৰ আমি পাঠশালাৰ মানুহ হৈ যদি আমি চিলচিলাৰ দোকানখনৰ কথা আমি নকওঁ তেতিয়াহ'লে গাইজ ভিডিঅ'টো একদম আধৰুৱা হৈ যাব আমাৰ পাঠশালা বাকী ভালকৈ জানে পাঠশালা বাকী ভালকৈ জানে মানে আমাৰ চিলচিলাৰ চাহ গজা চিঙাৰ কথা ভালকৈ জানে ভালকৈ জানে গাইজ এখন এখন আৰু এখন এখন বৰ্তমান বন্ধ হৈ আছে তো এখন দোকান বহুত ফেমাছ গাইছে আমাৰ পাঠশালাত গাইজ পূবপট্টিত আপোনালোকক কলেজ দেখিলোঁ স্কুল দেখিলোঁ এতিয়া মই আপোনালোকক দেখি আছোঁ পাঠশালাৰ ট্ৰেণ্ডিং দোকানকেইখন মানে হোটেলকেইখন তো চাব পাৰে এই এখন আছে ডিপুজ কেফে আৰু ইফালে আছে হেপী ভেলী এই দুখনত তামাম ভিৰ হয় গাইজ গধূলি হ'লে এখিনি এৰিয়া পূৰা ভিৰ হৈ যায় এই গোটেইখিনি এৰিয়া গাইজ
আৰু এই দুখেন মানে খুব ফেমাস আৰু খুব ফেমাস আৰু কি খেমেন হোটেল আপোনালোকক দেখিছো ৰব পেন্ডিং দোকান কি খেমেন দেখালা তারে ভিতৰ গাইছ মৰমি খানো এখন মুৰুৰ খানো এখন মুৰুৰ ভিতৰ গলি গাইছ মানে বহুত ধৰণৰ কাপোৰ দোকান থাকিল ফেশ্বনৰি থাকিল সেলুন ভেৰাইটিজ আছে ভিতৰ সেলুন টেলুন কাপোৰ সাপোৰ গটেখিনি আছে আৰু এই মৰমি হোটেল বহুত ফেমাস আৰু ইয়াৰে চাহকা বহুত ভাল লাগে মানে গাইছ তো সবৰে ধুনিয়া দাৰে চাহ বনাইছে আৰু এই মৰমি হোটেল পাঠশালা ভিতৰত খুব ধুনিয়া হোটেল তো ইয়াতেও গধূলি বহুত মানুহৰ ভিৰ হৈ গৈছে আপোনালোকক দেখিছো বৰ্তমান পাঠশালা শর্মা টকিজ আপোনাৰ ময়ূৰ হোটেলৰ ফ্ৰণ্টতে আছে মোৰ পাছত কি আছে আপোনালোকে নিশ্চয় গম পাইছে নিশ্চয় মানে আমাৰ পাঠশালা মানুহ ভালকৈ গম পাইছে ঠিক আছে গম পাইছে একদম কবা লাগা নাই গৈছে নাই পাঠশালা বুলিয়ে নহয় পাঠশালাৰ লগত লাগি থকা যে কিখন জাগা আছে ডিষ্ট্ৰিক আছে এখনি তাৰে পৰা গৈছে মানুহ আহি এতে মানে ভিৰ কৰে গৈছে তামাম ভিৰ হয় আৰু এই ৰঘুপতি টাইমত গম পাইছে কি মানে ইটা অৱস্থা লাগৈ আছে গৈছে ইটা অৱস্থা লগ হৈছে আৰু আমি ফিল্মখন চাবাই নকলো শর্মা আমি ফিল্ম মানে গাই আজি চাই দিম কি একবাৰ আজি চাই দিব পাৰি কি কৈ অ পাৰি পাৰি পুপপটি দেখলো এটা আপোনালোকক যাইছো দেখবা পশ্চিমপটি তো আমি এটা পশ্চিমপটি দেখি যাইছো এটো সাইডটো ভাল পশ্চিমপটি বুলি কয় গাইস তো এটা পশ্চিমপটি যাইছো গাইছ আপোনালোকে যদি পাঠশালাৰ পশ্চিমপতি দেখে পাঠশালা পশ্চিমপতি কিহৰ কাৰণে বিখ্যাত গম পাইছিনা ইয়াতে আপোনালোকে ধৰক নতুন গাড়ী ল'ম বুলি ভাবছি আৰু ধৰক পুৰণ গাড়ীৰ চাৰ্ভিচিং কৰিম বুলি ভাবছি বা পুৰণ গাড়ী ধৰক কিবা ৰিপেয়াৰ চিপেয়াৰ কৰিব লাগিছে তো আপোনালোকে চকু মুজি পশ্চিমপতি আহিলে হ'ল কাৰণ পশ্চিমপতি নতুন গাড়ী লোৱাৰ কাৰণে আৰু ডিলাৰ ৱৰ্কশ্বপৰ কাৰণে ফেমাছ হয় চাৰ্ভিচ চেণ্টাৰৰ কাৰণে ফেমাছ হয় আৰু এখন দোকানটো গাইছ আৰ্টিষ্টিকা খুব বেছি ফেমাছ পশ্চিমপতি নিপন্দা দোকান এখানে আৰ্টিষ্টিকা আৰু ইয়াতে বহুত ডাঙৰ ডাঙৰ শ্ব'ৰুম আছে আৰু চাৰ্ভিচ চেণ্টাৰ আছে পশ্চিমপট্টিত এইখানে হৈছে মেটাৰনিটি হস্পিটেল গাইজ তো চাব পাৰে আপোনালোকে যদি পাঠশালাত আহে ধৰক ইমাৰ্জেঞ্চি কিবা কণ্ডিশ্যন থাকে তো পাঠশালা মেটাৰনিটিত আহিব পাৰে পশ্চিমপট্টিত আছে গাইজ এখানে পাঠশালাৰ মেটাৰনিটি হস্পিটেল আৰু আপোনালোকে চাই আছে বৰ্তমান এইটো বিদ্যুৎ বিভাগ পাঠশালাৰ বিদ্যুৎ বিভাগ তো আপোনালোকক ভিতৰৰ পৰা একবাৰ দেখে দিওঁ মই তো এইটো হ'ল পাঠশালাৰ বিদ্যুৎ বিভাগ গাইজ আজি চানডে গতিকে বন্ধ হৈ আছে তেতিয়া পাঠশালাৰ বিদ্যুৎ বিভাগ আমাৰ আমি পালোঁ পাঠশালাৰ মাজমজিয়াত থকা পেট্ৰল পাম্প চাব পাৰি এইটো আছাম অইলৰ পেট্ৰল পাম্পটো আছে পাঠশালা টাউনতে পাঠশালাৰ মাজমজিয়াত আছে আৰু পাঠশালা পেট্ৰল পাম্পৰ ওচৰতে আপোনালোকে এল আই চি অফিচ চাব পাৰে এইটো এল আই চি অফিচ আৰু এইটো হ'ল পেট্ৰল পাম্প পশ্চিমপট্টিত আছে গাইজ পেট্ৰল পাম্পটো আপোনালোকে পশ্চিমপট্টিত পাঠশালাৰ দৈনিক বজাৰ চাব পাৰিব এনেকৈ পাঠশালাৰ দৈনিক বজাৰ ইয়াত বহে আৰু প্ৰত্যেক মংগলবাৰে আৰু শনিবাৰে ইয়াতে বজাৰ বহে গাইজ পাঠশালাৰ বহুত ডাঙৰ বজাৰ বহে তো পাঠশালাৰ দৈনিক বজাৰ আপোনালোকক দেখিলোঁ আৰু ইফালে যদি আপোনালোকে চুলি দাঢ়ি কাটিম বুলি আহে তো ইয়াত দোকানত আহিলে হ'ল বজালি চেলুন আমি আপোনালোকক উত্তৰপট্টি এইটো হ'ল আমাৰ উত্তৰপট্টিত গাইজ যিটো মানে বেংকিং চেক্টৰ হওক ফাইনেন্সিয়েল চেক্টৰ হওক সবখিনি কাম গাইজ এতে হয় তো আহি পাইছো আমি উত্তৰপট্টি আহি গাইছ কঠিয়া হৈছে আপোনালোকে চাওক এছ বি আই বেংক যদি আপোনালোকক ইনষ্টেণ্ট কাম লাগে তো আপোনালোকে এইচ ডি এফ চি বেংকত আহিলে হ'ল উত্তৰপট্টিত আছে এইচ ডি এফ চি বেংকটো নাকি লৈ দিয়ক লৈ দিয়ক এটা লোন সাৰ লৈ পকেটত পইচা নাই তেল ভৰাবা আপোনালোকে ধৰক পাঠশালাত আহিছে কিবা এটা কাম লৈ আৰু ধৰক সেই কামটো একদিনত নহয় তো ইয়াতে আপোনালোকে একৰাতি থাকিব লাগিল তো থাকিব ক'ত তো আপোনালোকে উত্তৰপট্টিতে থাকিব পাৰিব ইয়াতে চাওক এনেকৈ লজ আছে অলকানন্দ লজ আছে ইফালে এম্বিশ্যন আছে এম্বিশ্যনতো থাকিব পাৰিব আৰু এম্বিশ্যন শ্বপিং মলো হয় গাইজ উত্তৰপট্টিৰ আৰু লজ কেইটামান আছে ইফালে ইফালে আপোনালোকে যদি বিচাৰে এম্বিশ্যনৰ ফ্ৰণ্টতে আছে আপোনাৰ অলকানন্দ লজ তো আপোনালোকে যদি আহে ইয়াতে একৰাতি থাকিব পাৰিব গাইজ পাঠশালাৰ উত্তৰপট্টিত এইখিনি আছিল আপোনালোকক দেখুৱাব লগা আৰু যদি আপোনালোকে ধৰক পাঠশালা উত্তৰপট্টি এটা মানে বিশেষ কাৰণ আছে এই পাঠশালাৰ উত্তৰপট্টিটো নাই গাইজ হাৱে কানেক্ট কৰে নেশ্যনেল হাইৱে 31টো কানেক্ট কৰে নাকি শর্মা সেইটোৱে কথা সেইটো কথা আপোনালোকক দেখিব যাইছো দক্ষিণ পট্টি গাইজ দক্ষিণপট্টিক যাওঁ ফোন দিছিলা হয়ে গাইজ এন্টাৰ কৰিলোঁ দক্ষিণপট্টিত আমি আহি পালোঁ ষ্টাইল বজাৰ আমাৰ চেনেলত গাইজ ষ্টাইল বজাৰৰ ডিটেইলছত ভিডিঅ' বনাই আছে তো ডিটেইলছত ভিডিঅ' বনোৱা আছে ষ্টাইল বজাৰৰ তো আপোনালোকে যদি বৰ্তমানক লৈ চানে তো ষ্টাইল বজাৰৰ ভিডিঅ'টো চাই ল'ব ডিটেইলছত বনোৱা আছে তো দক্ষিণপট্টিত আহিলে আপোনালোকে ষ্টাইল বজাৰ দেখা পাব নতুনকৈ অপেন হৈছে নাকি শর্মা ইয়েছ গাইজ বুলক গাইজ আহি আহি পালোঁ আমি ভাগৱতী ক্ষেত্ৰ পাঠশালাৰ ভাগৱতী ক্ষেত্ৰ ইয়াতে আবাহন থিয়েটাৰ হয় আবাহন থিয়েটাৰৰ এটা ভিডিঅ' বনাইছিলোঁ যেতিয়া চেনেলটো অপেন কৰিছিলোঁ আৰু খুব বেছি ভাইৰেল হৈছিল খুব বেছি মৰম দিছিল আপোনালোকে তো সেই ভিডিঅ'টো মানে সেই থিয়েটাৰটো হৈছিল ভাগৱতী ক্ষেত্ৰতে আবাহন থিয়েটাৰ তো এইটো আমাৰ ভাগৱতী ক্ষেত্ৰ আৰু যদি আপোনালোকে ধৰক বাহিৰৰ পৰা আহিনা গাড়ী মটৰ লৈ তো ইয়াতে খুব ধুনীয়াকৈ পাৰ্কিঙৰ সুবিধা আছে তো আপোনালোকে চাৰচিকা হওক বাইক হওক ইয়াতে আনি ধুনীয়াকৈ পাৰ্ক কৰিব পাৰিব শর্মা আপুনি এটা বস্তু পাহৰে বৰ পাহৰা হৈছে এই নহয় গাইজ ইমান প্ৰেছাৰ গম পাই না আপুনি ইমান ভিডিঅ' বনাওঁতে পাহৰি যাওঁ আপুনিতো কৈছে ইয়াতে মানে আবাহন হ'ব গাইজ থিয়েটাৰৰ ওপৰত গাইজ এতিয়া
আমার রাস গাইস এখন ফিল্ডতে হয় দুর্গা পূজা হয় মানে এখন ফিল্ডতে গোটেখিনি হয় তো যদি আপনার পাঠশালা আহে না রাস আর দুর্গা পূজা এখন ফিল্ডত এলি হল ভাগবতীর ক্ষেত্রত দক্ষিণপটিত আছে গাইস আপনার পশ্চিমপটিত হসপিটেল এখন দেখেছিল মেটার্নিটি আর ওইফালে এটা দক্ষিণপটিত দেখিয়েছো আপনার সতী শর্মা মেমোরিয়াল হসপিটেল এই মেমোরিয়াল হসপিটেলটা আছে গাইস দক্ষিণপটিত তো আপনার ধরো যদি কিনা ইমার্জেন্সি থাকে না খুব ইমার্জেন্সি তো পাঠশালার যদি আপনার নিয়ার বাই পাঠশালার থাকে তো সতী শর্মা মেমোরিয়াল হসপিটেল আপনার এইভাবে সতী শর্মার ঠিক ফ্রন্টতে আছে রিলায়েন্স ট্রেন্ডস তো নুরুদ্দক গাইস আমি তাতে যাবা তো আছে সতী শর্মা মেমোরিয়াল হসপিটেলের ফ্রন্টতে রিলায়েন্স ট্রেন্ডস আপনার যদি পয়সা পাতি আছে আইলিয়াল গাইছে আহি পালো আমি বিশাল মেগামার্টর ওসরত তো বিশাল মেগামার্ট পড়েছে গম্বে না গাইছে এই চারিআলি পরে যদি আপনার দেখা হবো ট্রেন্স দেখা হবো তারপর ইফালে সতী শর্মা দেখাব আর এই কানাড়া ব্যাঙ্ক দেখাব এই কানাড়া ব্যাঙ্কর ফ্রন্টতে আছে বিশাল মেগামার্ট নতুনকে ওপেন হয়েছে গাইছ বিশাল মেগামার্টর মই গাইছ ধুনিয়াকে ভিডিও বানো আছে বিশাল মেগামার্টর মই ধুনিয়াকে ভিডিও বানো আছে গাইছ সরে তরে দিন এই গরমত বকিছো কুত্তার মতে দেউলা উঠিছো যার বেজা আপনার আহিলি হল মানে বিশালত পাঠশালা বিশালত যদি আহে তো এই দক্ষিণপটিত আছে মই ডিটেলসত ভিডিও বানো আছে গাইছ আপনার চাই লব তো পাঠশালাবাসী যদি এই ভিডিওটি চাই আছে লাইক এটা করে দিব গাইছ পাঠশালা নাট্য নগরী আর শিক্ষা নগরীর কারণে খ্যাত আপনার ভালকে জানে তো বর্তমান মই আছো আবাহন থিয়েটারের কার্যালয়ত মানে আখড়া গৃহত আর গাইছ এখন নাটক কলি না খুব প্রেকটিস আর অভ্যাসের প্রয়োজন হয় তো সেই প্রেকটিসটা করে কত আখড়া গৃহ তো এই আবাহন থিয়েটার আখড়া গৃহ আর আপনার দেখে আছো কহিনুর থিয়েটারের আখড়া গৃহ আহি পাইছো আমি বর্তমান কহিনুর থিয়েটারের আখড়া গৃহ শর্মাই আপনার ইতিমধ্যে আবাহন থিয়েটারত দেখাইছি এটা আমি কিন্তু দেখাই আছো গাইছ এবারই আপনার চাব পারে কহিনুর থিয়েটারের আছে গাইছ আই লাভ ইউ আহা আই লাভ ইউ দে গাইছ আর ইফালে দীপাবলি আছে দে এবিসিডি আছে তো চাব আপনার চাব থিয়েটারও চাব কহিনুর থিয়েটারও চাব তো পাঠশালা আইলি হল গাইছ এবারে থিয়েটার চাবা কোনে কোনে থিয়েটার চাবা হে কমেন্ট করে জানালি হল আর গাইছ আমি এই থিয়েটারের ভিডিও এটা বানাইছিলো খুব মরম দিছিল যাবার এবারেও বানাম আপনার মরম দিলি হল নাকি শর্মা মানে মরম দিব বলে আশা থাকিল আর গাইছ থাকবো দিব দিব এটা ভিডিওটোর শেষত আহি পাইছো মানে দক্ষিণপটির শেষত আহি পাইছো আর ভিডিওটো শেষ করিম আর দক্ষিণপটিত গাইছ এটা পেট্রোল পাম্প আছে চাব পারে এটো যে পশ্চিমপটিত এটা আছিল তো দক্ষিণপটিতো এটা আছে তো টাউনের মাজ মাজে দুটা পেট্রোল পাম্প আছে যদি আপনার পাঠশালা টাউনত আহে তো দুটা পেট্রোল পাম্প দেখা হব এটো এটা দক্ষিণপটিত আছে এটা আছে পশ্চিমপটিত আর ভিডিওটো শেষে করিম গাইছ কারণ দক্ষিণপটির শেষত আহি পাইছো মানে রেলওয়ে স্টেশন আহি পাইছো গাইছ ফাইনেলি আমি এই ভিডিওটোর শেষ অংশর দক্ষিণপটির শেষ অংশটো আহি পাইছো গাইছ আর এই পাঠশালা ষ্টেচনটো ট্রেইন আহি আছে গাইছ তো আমি এই পাঠশালা ষ্টেচনটোৰ ওপৰত এটা ধুনীয়া এটা ভিডিও আপোনালোকক এটা ডিটেইলছত ভিডিঅ' এটা দিম বুলি ভাবি আছো কারণ দিয়া নাই কিয় আমাৰ পাঠশালা ষ্টেচনত অলপমান কাম বাকী আছে গাইছ সেইকাৰণে আমি বৰ্তমানলৈকে দিয়া নাই যদি কাম সোনকালে শেষ হয় তেতিয়া শর্মা আর মুই তাৰমানে ডিটেইলছৰ এটা ভিডিঅ' আপোনালোকক দিম গাইছ আজিৰ এই ভিডিঅ'টোৰ এইখিনি আছিল আৰু এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য কি আছিল গম পাইছে না গাইছ ধৰক যদি বাহিৰৰ পৰা কোনোবাই আমাৰ পাঠশালাত আহে তো সিহঁতে যাতে পাঠশালাত গোটেইখিনি বস্তু সহজতে উপলব্ধ হৈ যাওক সহজতে বিচাৰি পাওক সেই গতিকে মই এই ভিডিঅ'টো বানাইছো গাইজ যাতে বাহিৰৰ মানুহৰ কাৰণে সুবিধা হয় নাকি শর্মা আৰু গাইজ এই ভিডিঅ'টো বানত আমাৰ ভুল ভ্ৰান্তি হ'ব পাৰে ভুল হ'ব পাৰে আমি বহুত বস্তু নেখাব পাৰোঁ তো যদি কিবা ভুল হৈছে অজানিতে আপোনালোকে ক্ষমা কৰিব আমাক আৰু যিমান দূৰ পাছো আমি দেখুৱাইছোঁ তো আজিৰ এই ভিডিঅ'টোত এইখিনি আছিল তো যদি ভিডিঅ'টো ভাল লাগিল আপোনালোকৰ বহুত কষ্ট বস্তু গাইছে এই ৰ'দত ঘূৰি ঘূৰি কলা মলা হৈ গৈছোঁ তো ভাল লাগিল যদি একবাৰ লাইক কৰিব কষ্টৰ কাৰণে গাইছ আৰু যদি এই চেনেলটো নতুনকৈ আহিছে আপোনালোকে ছাবস্ক্ৰাইব কৰিব বহুত জলদি আমাৰ 1000 হ'ব তো প্লিজ জলদি জলদি 1000টো কৰি দিয়ক গাইছ তো ঠিক আছে লগ পাম আকৌ এটা নতুন ভিডিঅ'ত বাই বাই জয় অসম গাইছ।